তাৰমানে পেচেণ্টটো হ'ল বৰমাৰ অন্তৰ্গত খাৰুৱা গাঁৱৰ এটা বাইক এক্সিডেণ্টত মানে হৈছিল, বাইকে খুন্দাই থৈ পেলাই থৈ গৈছিল যে নহওক। তাৰপিছত মানে পেচেণ্টটো সাৰথিক অনাৰ কাৰণে আমি যো জা কৰাইছিলোঁ আৰু ঠিক 10:30 বজাত সাৰথি হস্পিটেল আহি পাইছিল। সাৰথি হস্পিটেল অহাৰ পিছত সিহঁতে লগে লগে ইমাৰ্জেঞ্চিত সোমাই তেখেতে ট্ৰিটমেণ্ট আৰম্ভ কৰিছিল। তাৰপিছত সিহঁতে ক'লে কি আমি নিগেটিভটো পৰীক্ষা কৰিম ফাৰ্ষ্ট, হেৰি কৰোঁ এণ্টিবায়'টিক পৰীক্ষা কৰিম বুলি ক'লে। আৰ্টিফিচাৰটো ছেকেণ্ড কৰিছে, ফাৰ্ষ্ট মানে হেৰিটো কৰিছে, ৰিপিট টেষ্টটো কৰিলে। তাৰপিছত ক'লে কি ৰিপিট টেষ্টটো ৰিজাল্টটো নিগেটিভ আহিছে, গতিকে আমি পেচেণ্টটো ট্ৰিটমেণ্ট কৰিব পাৰিম। তাৰপিছত ক'লে কি আমি এটা এক্সৰে কৰি চাওঁ ক'ত কি হৈছে চাওঁ, যিহেতু এক্সিডেণ্ট কেছ এক্সৰে কৰি চাওঁ যিহেতু মানুহজনৰ মাত বোল নাই। ঠিক আছে ছাৰ কৰক, মই এনেকৈ ক'লোঁ। তাৰপিছত সিহঁতে এক্সৰে ৰিপৰ্ট কৰিলে, এক্সৰে ৰিপৰ্ট আহিল কি ব্ৰেইনত ব্লাড জমা হৈছে, ব্ৰেইন ব্লাড জমা হৈছে আৰু হাড় এখন ভাঙিছে বুলি আমাক ক'লে। আৰু তাৰপিছত এইটো ঘটনা ঠিক মোটামুটি 11:30 বজাত এছ যিখিনি ক'লে আমাক 11:30 বজাৰ 12 বজাৰ ভিতৰত যে ক'লে কি আপোনালোকে পেচেণ্টটো খুব কম সময়ৰ ভিতৰত অপাৰেশ্যন কৰিব লাগিব, নহ'লে কোনো আশা নাই আৰু এনেকৈ অলপ। আমিও মানৱতাৰ খাতিৰত বা যিহেতু এক্সিডেণ্ট কেছ বাচিবও পাৰে, ব্ৰেইনৰ টিম হেৰি কি যিটো ব্লাড জমা হৈছে, আমি অলপ আলোচনা বিলোচনা কৰি ঘৰৰ মানুহখিনি অপাৰেশ্যন কৰাৰ কাৰণে প্ৰস্তুতি কৰিলোঁ। তাৰপিছত মানে ক'লে কি ডক্টৰ আহি আছে এটা গুৱাহাটীৰ পৰা, দিব্যজ্যোতি বৰা, নিউৰলজি ডক্টৰ, তেখেতে আহি আছে, ছাৰৰ লগত কথা পানী পাতক, পইচা পাতিৰ কথা আনি পাতক, পাতি পেলাই আমাৰ সেনেকৈ ক'লে। আমি তেখেতক ৰখিলোঁ, ৱেইট কৰিলোঁ, ঠিক তেখেতে 12:30 বজাৰ মানত আহি পাইছে আৰু ৰাতি ন দিনত দিনত আহি আমাক লৈ গ'ল মাতিনি। নিহ'লে কথাখিনি বুজাই দিলে যে যিহেতু এনেকৈ এনেকৈ ব্ৰেইনত ব্লাড জমা হৈছে, অপাৰেশ্যনৰ বাহিৰে বেলেগ বিকল্প নাই, কিন্তু বাচিবও পাৰে বা নাবাচিবও পাৰে সেইটো ভগৱানৰ ওপৰত কথা, সেইটো আমি কোনো আপত্তি কৰা নাই। তাতে আমি খৰচৰ কথাখিনি ক'লোঁ যে ছাৰ খৰচ কিখিনি হ'ব, আমাক সিহঁতে বুজাই দিলে যে এখিনি খৰচ হ'ব, ঠিক 3 দিনৰ আইচিইউ খৰচ আৰু ভেণ্টিলেটৰ খৰচ অপাৰেশ্যন খৰচ মিলি মৰে 1,30,000-35,000 এখিনিৰ ভিতৰত হ'ব পাৰে, যদি মেডিচিন বেছি হয় 35,000 হ'ব পাৰে 3 দিনৰ খৰচ বুলি আমাক ক'লে। তাৰপিছত আমি আৰু বোলো ঠিক আছে ছাৰ আমি কৰক। আৰু ঠিক 1:30 বজাত অপাৰেশ্যন ৰুমত তেখেতে আমাক ক'লে মই যাওঁ অপাৰেশ্যনৰ কাৰণে প্ৰস্তুতি চলাওঁ। ঠিক আছে ছাৰ কৰক বুলি ক'লোঁ আমি। তাৰপিছত সিহঁতে অপাৰেশ্যন কৰিলে, কৰি পেলাই আমাক ঠিক 4 বজাৰ আগ মুহূৰ্তত তেখেতসকলে ওলাই আহি হেৰি বৰা ছাৰ ওলাই আহি ক'লে যে অপাৰেশ্যন ছাকচেছ, কিন্তু এটা কথা দুখৰ বিষয় যে আমি আৰ্টিফিচাৰ মানে কৰিলোঁ পেচেণ্টটো ক'ভিড, তাত কিন্তু আমি পজিটিভ পালোঁ, আৰ্টিফিচাৰ পজিটিভ পোৱা বুলি ক'লে। বোলো ছাৰ অপাৰেশ্যনটো তেতিয়া ক'বই নাগিছিল, যদি কৰোণা হৈছিয়ে মানুহখিনি এনেই হেৰি হ'ব, পইচা এটা এনেই যাব, অলপ বাক বিতগণ্য এটা হ'ল, ইয়াৰ স্বীকৃতিখিনিও মানে আহি পেলাই অলপ মানে মানে হেৰি কৰলাক আৰু আমাৰ যিখিনি মানুহ হৈছিল সিহঁতলৈ অলপ তৰ্ক বিতৰ্ক হ'ল। তাৰপিছত মই আৰু মই সিহঁতক বুজাই বঢ়াই থামিলোঁ। মই বোলো ডক্টৰ এটা আহিছে ভগৱান, এখেতসকলেনো মিছা কথা ক'ব না, গতিকে আমি যিহেতু ভগৱান বুলি ভাবোঁ সিহঁতৰ কথাটো বিশ্বাস কৰি মই কমপ্লিটলি হেৰি কৰি দিলোঁ আৰু। সেনেকৈ থাকি গ'ল, হৈ গ'ল অপাৰেশ্যন, হৈ গ'ল তাহোন আৰ্টিফিচিয়েল টেষ্টত পজিটিভ পোৱাৰ পিছত অপাৰেশ্যন কৰিছে, না না অপাৰেশ্যনটো আগতে কৰিছে, অপাৰেশ্যনটো আগতে কৰিছে, কাৰণ আমাক 4:30 বজাত অপাৰেশ্যন ছাকচেছ বুলি ক'লে, 4:30 বজাত বা ঠিক 10 মিনিট থাকোঁতে অপাৰেশ্যন ছাকচেছ বুলি ক'লে মোক আমাক গোটেইখিনিকৈ। ঠিক আছে তাৰপিছত কোভিড যিহেতু কৰোণা পোৱা বুলি ক'লে তেহেঁতক সেই পেচেণ্টটো একেলগে ক'ভিড কেয়াৰক লৈ লৈ গুচি গ'ল। তাৰপিছত ক'ভিড কেয়াৰক নিচি হৈ কিন্তু কোনো মানে অক্সিজেন নিনাকে নাকত পাইপ চাইপ নোহোৱা কৰি ডাইৰেক্ট এনে জেনেৰেল পেচেণ্টৰ দৰে সিহঁতে হেৰি লৈ লৈ গ'ল, ক'ভিড কেয়াৰক লৈ গ'ল। সেইটোতো আমি একো কোৱা নাই কি হ'ল হ'ল। তাৰপিছত মানে ঠিক বৰমাৰ এটা পেচেণ্ট আহিল আৰু এনেতে টাউনত, তাৰমানে কি পেচেণ্টটো এতিয়া এডমিট কৰাব, তাৰো জ্বৰ কাহ এনেহেন আৰু, তাক কৈছে কি যে ক'ভিড আৰ্টিফিচাৰ কৰিব লাগিব, ৰাতি 1:30 বজাত ৰিজাল্টটো পাব সেনেকৈ ক'লে। তেতিয়া আমাৰ ছাছপেক্ট হ'ল ইয়াক যদি ৰাতি 1:30 বজাত ৰিপৰ্ট দিয়ে আমাক কেনেকৈ ইমান কম সময়ৰ ভিতৰত ক'ভিড কেয়াৰ মানে কি পেচেণ্ট ক'ভিড হ'ব বুলি ক'লে আৰু আৰ্টিফিচাৰ ৰিপৰ্টত। আপোনালোকে 6 মিনিটৰ ভিতৰত ৰিপৰ্ট পাইছে? তাৰ ৰিপৰ্টটো চালোঁ আৰু, ৰিপৰ্টটো বিচাৰিলোঁ মই ঠিক 7:00 বজাৰ পৰা, ৰিপৰ্টটো নিদিয়ে নিদিয়ে ঠিক ৰাতি 9:30-10:00 পিছত 2 ঘণ্টামানৰ পিছত মোক ৰিপৰ্টটো দিছে আৰু কওঁতে কওঁতে তাৰমানে। তাৰপিছত চাওঁ যে টাইমটো আৰু সেইটো মিলাই চালোঁ, মই মিলাই চালোঁ যে মাত্ৰ 6 মিনিটৰ ভিতৰত পজিটিভ, আৰু কেনেকৈ সম্ভৱ হ'ল মই সুধিলোঁ ডক্টৰক, কোনো সম্ভৱ নহয় 6 মিনিটত, মেক্সিমাম মিনিমাম 2 ঘণ্টা লাগো বুলি ক'লে মোক, যে 2 ঘণ্টাৰ তলত কোনো হেৰি নহয়, আৰ্টিফিচিয়েল ৰিপৰ্ট নোলায়। তাৰপিছত মই ডক্টৰক বিচাৰিলোঁ, মেনেজাৰক বিচাৰিলোঁ, কোনো ডক্টৰ নাহি ৰাতি, এইখন মাল্টিস্পেচিয়েলিটি হস্পিটেল কোনো তাত ডক্টৰ নাহি ৰাতি, ডক্টৰ নাই, তাৰমানে কৈছে যে মেনেজাৰ নাই ডক্টৰ নাই মাত্ৰ কৰ্মচাৰী এটা ৰাতি আছে। তাৰ লগত মই কি তৰ্ক কৰিম, তাৰপৰা অলপ তৰ্ক কৰিলোঁ, কৰি পেলাই লাষ্টত মই ইয়াৰ 1 ঘণ্টাৰ মাজত মই গুচি গ'লোঁ।
সিদিনা পুৱা দহটা বজাত আহিছোঁ মই মেনেজাৰক লগ কৰাৰ কাৰণে। তাৰপিছত তাহোন লগ কৰবা নিদিয়ে আৰু কৰ্মচাৰীয়ে কি চিকুটি কেইটা চিকুটি সিদিনা আনে চানে গোটেই গেট বন্ধ কৰি দিছে, মাত্ৰ এটা তাকে কিবাকৈ সোমাব দিছে আৰু সেইদি লগ কৰিব নিদিয়ে, লগ কৰবা নিদিয়ে আৰু এনে আৰু পাব্লিককো সোমাব দিয়া নাই সিদিনা তাৰ সিদিনা। তাৰপৰা মই কোন তাৰিখৰ কথা আছিলে সেইটো হ'ল কি হেৰি চৌব্বিছ তাৰিখ শনিবাৰ। তাৰপিছত মই ডক্টৰক সুধিলোঁ, গেলোঁ তাৰপিছত দাবী ধমকি দি গ'লোঁ মই ছাৰক ক'লোঁ ছাৰ কি কি হ'ল আমাৰ পেচেণ্টটো, এই আছে ক'ভিড কেয়াৰতে আছে বৰ্তমান মৰা নাই সেনেকৈ হ'লে আকৌ নাই বাচে না নাবাচে ক'ব নোৱাৰোঁ সেনেকৈ হ'লা মই বোলো ছাৰ মইতো ৰাতিপুৱা ছয়টাতে খবৰ পালোঁ যে ক'ভিড পেচেণ্টটো ৰাতিয়ে ঢুকাইছে মই সেনেকৈ ক'লোঁ। আপোনাক কাই ক'লে কথাটো শুনা নহয় কওক ছাৰ সেনেকৈ কৈছোঁ, নাই নাই ইতালৈ মৰা নাই সেনেকৈ হ'লা মোৰ ছাৰ এক ঘণ্টা সময় দিছোঁ আপোনাক ৰিপৰ্ট ডক্টৰ পেচেণ্টটোক উলিয়াই দিয়ক আৰু ৰিজাল্টটো কমপ্লিট দিয়ক মোক, মৰিছে নাই জীয়াই আছে আমাক ৰিপৰ্টটো লাগে আমি চাম ভিডিঅ' কলিং কৰিম পেচেণ্টৰ লগত, ৰাতি ভিডিঅ' কলিং কৰিম বুলি ক'লোঁ কোনো পধ্যে ভিডিঅ' কলিং কৰিব নেদলাক আমাৰ তাৰমানে তিনি ঘণ্টামান যোগাযোগ কৰাত কোনো ভিডিঅ' কলিঙেই নহ'ল নহ'ল দেহাতৰ। ৰাতিপুৱা মই এনেকৈ প্ৰশ্ন কৰিলোঁ, ক'লোঁ যে আপোনালোকক অপাৰেশ্যন কৰলাক, অপাৰেশ্যন কৰি আধি বিজাৰ কৰলাক, অপাৰেশ্যন কৰা মানুহটোক ইন জেনেৰেল ক'ভিড কেয়াৰক নিলাক, সেই ঠাইত আমাৰ এইটো নেগলিজেঞ্চি হৈছে নেগলিজেঞ্চি। আৰু ছাৰ মই যি ছয় মিনিটত যি ৰিজাল্টটো দিলাক কি যুক্তিত দিলাক কৈছে নহয় আমাৰ এইটো অলপ ভুল হৈছে আমাৰ মানে কমিটত ভুল হৈছে ভুল স্বীকাৰ কৰিছে অঁ ভুল হোৱা বুলি কৈছে। তাৰপিছত আমাৰ এই ৰেজিষ্টাৰ থাকছে আপুনি ৰেজিষ্টাৰটো থাকে টাইমটো লেখা আছে এইটো টাইমত মোৰ ছাৰ এইটো ৰেজিষ্টাৰ কি আপুনি কি বুলি আছে মোক এনেই ৰেজিষ্টাৰ মই ৰাতি দহটা মই লিখি দিম আপোনাক, এই প্ৰমাণটো কি হ'ব এই কাগজখানেহে ক'ব প্ৰমাণটো এই ৰিপৰ্টে আপোনাৰ এই ৰেজিষ্টাৰ নকয় নহয়। তাৰপিছত মই অলপমান দাবী ধমকি অলপ হেৰি চলাল কথা এটা চলিল, তাৰপিছত আৰু আমি আৰু ভাবিলোঁ যে নহওক আমাৰে মানে দুখ আমাৰে যিহেতু কামটো এক্সপায়াৰে হ'ল তৰ্ক বিতৰ্ক কৰিও লাভ নাই সেনেকৈ ভাবিলোঁ। তাৰপিছত মই গম পালোঁ যে নহয় আচলতে শুন এই নাটকখন কৰিয়ে থাকে এনেকুৱাকৈ এটা বৰমা ৰুকি লৈছিল গৌতম ভালৈ বুলি গৌতম কলিতা বুলি তেখেতৰ ঘূৰ্ণা কৰিছিল প্ৰেগনেণ্ট, তেখেতৰ মানে ক'ভিড কৰোণা বুলি কৈ প্ৰেগনেণ্টৰ পৰা তিনি লাখ টকা অপাৰেশ্যন কৰি মানে দাবী কৰিছিল তাৰ পইচাৰ অভাৱ, কিন্তু ৰঙীয়া সৃষ্টিক নি গম পালে যে আচলতে কৰোণা হোৱা নাই তাতে প্ৰেগনেণ্টটো হ'ল, এতিয়া 3 কোটি 3 লাখ টকা ডিমাণ্ড কৰিছিল। বৰমা মাধৱপুৰৰ এটা বাচ্চা তাৰমানে হেৰি ঢুকালেতে ৰং ট্ৰিটমেণ্টত এটা বিৰাট গণ্ডগোল, টেক্স কাক গভৰ্ণমেণ্টক থাকি দিছে শুন বহুত 1 কোটি টকা শুন গভৰ্ণমেণ্টক টেক্স দিবা আছে তাতে শুন মানে নাটক বাজি কৰিছে আৰু এইখন কৈছে কি বহিৰাগত মানে মানুহ আনিছে আনি পেলাই এমপ্লয় নিয়োগ কৰিছে, নিয়োগ কৰি মানুহক কেনেকৈ মানে মটিভেট কৰি পেলাই তেহেঁতে পইচা লুণ্ঠন কৰিব পাৰে সেই চিন্তাটোও কৈছে, বেলেগ চিন্তা শুন কৰা নাই আকৌ। আপুনি যিটো অভিযোগ কৰিছে যে 3 দিনৰ সময়সীমাৰ কাৰণে তেওঁলোকে কিমান টকাকৈ লাগিব তাৰ তথ্য আপোনালোকক দিছিলে, কিন্তু 2টা দিনৰ পিছতেই 24 ঘণ্টাৰ ভিতৰতে যিহেতু আপোনালোকৰ পেচেণ্টৰ মৃত্যু হৈছে 1,30,000ৰ পৰা 1,35,000 পৰ্যন্ত তেওঁলোকে 3 দিনৰ বাজেট দিছিলে আই চি ইউ আৰু ভেণ্টিলেশ্যনৰ বাজেট দিছিলে, এতিয়া আপোনালোকৰ পৰা কিমান টকা লৈছে? 1,35,000 পেমেণ্ট দিছে, 1,35,000 লৈছে, মাত্ৰ 4,000 টকা কম লৈছে, 1,35,000 পেমেণ্ট লৈছে, 4,000 কম কৰিছে দেখোন, 4,000 কম কৰিছে, এইটো 24 ঘণ্টাৰ বাজেট, 24 ঘণ্টাৰ বাজেট। এটা কি ক'ব আপুনি? এটা মই ইনা কি ক'ম আৰু মোৰতো পেচেণ্টটো মৰিলে, ইয়াত যাতে কোনোবা পেচেণ্ট আহি আগতে ভাবে যে মই এখনত কিয় আহিছোঁ কি কৰিম মোক কেনেকৈ শুন লুণ্ঠন কৰিব সেই বস্তু যাতে চিন্তা কৰে আৰু পৰীক্ষা চৰীক্ষা কৰাৰ আগত যদি কৰোণা যিটো বেহা পাতিছে শুন তাৰপিছত মানুহখিনিক লুণ্ঠন কৰাৰ কাৰণে শুন মানে এখন বেহা পাতিছে। লুণ্ঠনৰ ৰামৰাজ্য নেকি? ৰামৰাজ্য মানে এতিয়া বহিৰাগত কোম্পানী মানুহ আনি পেলাই এমপ্লয় কৰাইছে বহিৰাগত মানুহ কেলকাতাৰ 500 মানুহ আনি পেলাই ইয়াতে মেনেজাৰ কৰি ৰাখিছে, সেই কেনেকৈ মানুহক পইচা লুণ্ঠন কৰিব পাৰি তাৰমানে সেইটো অসমীয়া মানুহৰ পৰা কেনেকৈ নিব পাৰি সেই বস্তুটো চিন্তা কৰিছে, তাতকৈ বেলেগ কোনো চিন্তা কৰা নাই আৰু। আপুনি যিহেতু আৰক্ষী থানাত এতিয়ালৈকে গোচৰ ৰুজু কৰিছে, কি আৰক্ষীক কি আহ্বান জনাব বা কি ক'ব আৰক্ষীৰ ক্ষেত্ৰত? এইটোৱে ক'ম যে নাই মোক লাগে অসমীয়া মানুহৰ যিহেতু লুণ্ঠন কৰি পেলাই বস্তুটো কৰি আছে শুন মোক কোনো মোক পইচা ৰিটাৰ্ণ নালাগে মোৰ বা মোৰ পেচেণ্টটো মাৰা গৈছে মোৰ তো জীয়াই ৰিটাৰ্ণ নহয়, গতিকে এই বস্তুটো তদন্ত হওক যাতে ছেকেণ্ডবাৰ এনেকুৱা কোনো পেচেণ্টৰ ক্ষেত্ৰত এনেকুৱা নহয় এই বস্তুটো মই আহ্বান জনাম দিহেঁতক।